প্রকৃতির আলিঙ্গন মনোমোহা আর বিপজ্জনক দুয়োটা, কারণ প্রকৃতির আলিঙ্গনত কিছুমান গোপনীয়তা চিরদিনৰ বাবে পুতি থোৱা থাকে। ইয়াৰ ভয়ংকৰ শক্তি আৰু অলংকৃত ৰহস্যৰ কথা আমাক সোঁৱৰাই দিছিলে নে কালি? একেবাৰে সাৱধানে থাকিবি, অকলে যে কলকো নাযাবি। ঠিক আছে, তই ইমান চিন্তা কৰি নাথাকিবি। চোন, ক'ত যাবা তোমালোক? অঁ, আমি এই পাহি গাৰ্লছ হোষ্টেল গ'লো হয়। তোমালোকৰ নাম কিটা? মোৰ নাম জিনা আৰু এয়া মোৰ ৰুমমেট বেবী। অ'কে, তোমালোকৰ কোনোবা ফ্ৰেণ্ড নেকি পিছফালে আহি আছে? অকল 2 মিনিট হ'ব। হেল্ল' দাদা, বেবী হোষ্টেললৈ ঘূৰি অহা নাই। তুমি ছোৱালী দেখা পাইছিলি নেকি? কোন ছোৱালী? তুমি যেতিয়া কল কৰিলা মানে মই ভবা নাই তুমি এনেকুৱা এটা খবৰ দিবা বুলি। এণ্ড আই ৱাজ লাইক ভেৰি শ্বক। এইজনক এৰি দিলে যে চীনা মোৰ কিডনী এটা বোলে মিছিং আছে। কিবা এটা তথ্য আপোনালোকৰ ওচৰত আনি দিয়াৰ পিছতো যদি আপোনালোকে ইনভেষ্টিগেশ্যন কৰিব নিবিচাৰে, দেন হোৱাট ইজ গোইং টু হেপেন? কি হ'ল?